গুড মৰ্ণিং গাইছ, ইফালে মোৰ ব্ৰেকফাষ্ট ৰেডি আছে, ইয়াত ফ্ৰেছ বিস্কুট আৰু চানা আছে। চ' এইফালে মোৰ বেগখন পেক কৰা হ'ল, বেগ মোৰ ৰেডি আছে, সৰু এটা বেগ লগত লৈ লৈছোঁ য'ত মই চাৰ্জাৰ হেডফোন ৰাখিব পাৰোঁ, আৰু ইফালে মই এনেকৈ এভাৰেজৰ লগত চানা খাই আছোঁ। গুড মৰ্ণিং গাইছ, তো আজি গুৱাহাটী টু কলকাতা আমাৰ যাত্ৰা হ'ব, তাত আপোনালোকে ভিডিঅ'খন দেখি থাকিব। চ' আহি আহি মই ইয়াত ৰৈ আছোঁ নচিংগুৰি পইণ্ট এই ঠাইখন নাম। তো এতিয়া এটা মেজিক আহিব গাড়ী, তো তাত আমি বহি পেলাই ট্ৰেইন ষ্টেচনলৈকে যাম। তো গোৱালপাৰাৰ পৰা ডাইৰেক্ট আমি গুৱাহাটীলৈকে যাম। তো গুৱাহাটীৰ পৰা আমি ট্ৰেইন যোনটো আছে ট্ৰেইনৰ পৰা আমি কলকাতালৈকে যাত্ৰা আৰম্ভ কৰিম। আজি বহুত দিন মূৰত এটা মিনি ব্লগ মানে ষ্টাৰ্ট কৰিবলৈ মানে ওলাইছোঁ। মিনি ব্লগ বনোৱা মোৰ এক্সপিৰিয়েঞ্চ নাই, তথাপিও মিনি ব্লগ বনোৱাৰ কাৰণে চেষ্টা এটা কৰিছোঁ। চ' ভিডিঅ'ত বহুত বস্তু ভুল হ'ব পাৰে, তো আপোনালোকে যদি ভুল হয় কমেণ্ট বক্সত প্লিজ মোক জনাই দিব, মই নেক্সট টাইম শুদ্ধ কৰাৰ চেষ্টা কৰিম। এনেকৈ গাড়ী পৰা নামি কেনে গোৱালপাৰা ট্ৰেইন ষ্টেচন আহি পালোঁ, দেন কাউণ্টাৰত টিকেটটো আমাৰ কাটি ল'লোঁ। আজি বহুত এক্সাইটেড হৈ আছোঁ, কিয়নো কলকাতালৈ মই প্ৰথমবাৰ গৈ আছোঁ। এইফালে মোৰ নেশ্যনেল ট্ৰেইনিং কোৱালিফাই কৰাৰ বাবে কলকাতাত যোৱাৰ বাবে সুযোগ পালোঁ। এইফালে আমাৰ গ্ৰুপৰ সদস্যবোৰে ফটো উঠি আছে, চ' দেখিবলৈ পাইছোঁ যে বহুত মানুহ ৰৈ আছে। এনেকৈ অলপ সময় ৰৈ যোৱাৰ পিছত ফাইনেলি আমাৰ ট্ৰেইনটো আহি পালে। ট্ৰেইনত উঠিলোঁ, ইফালে সকলোৱে নিজৰ বেগবোৰ ভালদৰে পৰিপাটিকৈ ৰাখি আছে। এইফালে ট্ৰেইনটো চলিবলৈ ধৰিলে। চাওক এয়া বাহিৰৰ দৃশ্যবোৰ, এয়া গুৱাহাটী পণ্টল বজাৰলৈ আমি আহি পালোঁ। এনেকৈ আমি কলকাতালৈ যোৱা ট্ৰেইনখনত সকলোৱে বহি ল'লোঁ। এনেকৈ নগাঁৱৰ এজন ছাৰ নিজৰ বেগৰ চেইনটো মাৰি কিনে বেগখন ওপৰলৈ থৈ দিলে। মই আৰু খিৰিকীৰ কাষত বহি বৰ ভাল পাওঁ, গতিকে খিৰিকীৰ কাষতে বহি ল'লোঁ। এনেকৈ ঠাণ্ডা বতাহৰ লগত বৰ ভাল লাগি গ'ল। এইফালে ছাৰে হেনো চেক খাব, গতিকে ছাৰে চেকটো বনাব ধৰিলে। বহুত সময় বহি থকাৰ কাৰণে আমনি লাগি গ'ল, কাৰণে পানী দি বিস্কুটকৈ খাবলৈ ধৰিলোঁ। চ' এনেকৈ টাইম পাছ কিছুমান কৰাৰ পিছত ৰাতি সকলোৱে নিজৰ শ্লিপাৰত শুবলৈ গ'ল। চ' সকলোৱে শুবলৈ যোৱাৰ পিছতো ময়ো নিজৰ শ্লিপত উঠি কিনে শুবলৈ ধৰিলোঁ। এনেকৈ আমাৰ ৰাতিটো ট্ৰেইনৰ ভিতৰতে পাৰ হ'ল। দেন ফাইনেলি আমি হাওৰা ৰেলৱে ষ্টেচন আহি পালোঁ। ময়ো শুনিছিলোঁ যে হাওৰা ৰেলৱে ষ্টেচনটো বৰ ডাঙৰ, চ' আজি নিজৰ চকুৰে দেখা পালোঁ যে হাওৰা ৰেলৱে ষ্টেচন সঁচাকৈ বৰ বেছি ডাঙৰ। এনেকৈ আমি ষ্টেচনৰ পৰা ওলাই দেখিবলৈ পালোঁ যে হাওৰা ব্ৰিজখন ষ্টেচনৰ সন্মুখতে আছে। মই হেনো ফাৰ্ষ্ট টাইম কলকাতা আহিলোঁ, আৰু এনেকৈ হালধীয়া হালধীয়া টেক্সি কাৰ্ডবোৰ দেখি কিনে মই মানে এক্সাইটেড হৈ পৰিলোঁ। ৱাও, কলকাতা বহুত এক্সাইটেড হয় য'ত মই হালধীয়া হালধীয়া কাৰ্ড দেখা পালোঁ। মই আগতে এনেকুৱা হালধীয়া কাৰ্ড দেখিছিলোঁ, কিন্তু মই ৰিয়েলত দেখা নাই, মই চিনেমাতে দেখিছিলোঁ। আমাৰ ৰুমলৈকে মানে যাম, য'ত আমি ৰুম মানে বুক কৰিছোঁ, তো সেই ৰুমৰ মানে ঠাইত আমি এতিয়া গৈ আছোঁ। সকলোৱে হোটেলখনলৈ যাবলৈ কাৰণে এনেকুৱা সৰু সৰু চাৰিটামান গাড়ী লৈ যোৱা হ'ল। আমি হোটেলখনলৈ আহি পালোঁ। এইটো হোটেলত কোনো ইমান মানুহ ঠাই নাই, কাৰণে আমাক এটা বেলেগ হোটেলৰ এড্ৰেছ দিলে। ফ্ৰেছ হৈ আহিলোঁ। চ' নেক্সট ভিডিঅ'ত মই আপোনালোকক বহুত বস্তু দেখাবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'খন শেষলৈ চোৱাৰ বাবে থেংক ইউ। নেক্সট পাৰ্ট বহুত জলদি আহি আছে।